নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ FYUGPৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ইকনমিক্স কৰি পেপাৰ। চ' এইখন ইকনমিক্স কৰ পেপাৰ। চ' এইখন C1 পেপাৰ, ECO।
সো বন্ধু বান্ধবী সকল, আমার এই পেপার খন চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আন কিবা প্রশ্ন আপোনালোকৰ মনত আছে তেন্তে কমেন্ট কৰিব, লগতে পেপার খন এটা লাইক কৰি দিব ইয়াৰ ভিডিঅ'টোত। সো থেংক ইউ।